নমস্কাৰ স্বাগতম জনাইছোঁ আজিৰ ভিতৰত আমি দুটাকৈ বিভাগৰ কথা বিশেষকৈ আলোচনা কৰিম সেই দুটা বিভাগত ভালেসংখ্যক পথ আছে আৰু ভালেসংখ্যক আপোনালোকে পদ দেখা পাব আৰু সেই পথখিনি ইতিমধ্যে অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছে আপোনালোকে তাতে এপ্লাই কৰিব পাৰিব বা সকলোখিনি গম পাব কি কি ধৰণৰ ক'ত ইয়াতে আমি দুটাকৈ বিভাগে আলোচনা কৰিম প্ৰথম বিভাগটো হৈছে ইয়াতে ডি এফ চি চি আই এল বুলি কয় যিটো হৈছে ডেডিকেটেড ফ্লাইট কৰিডৰ কৰ্পৰেশ্যন অফ ইণ্ডিয়া লিমিটেড ইয়াতে আপোনালোকৰ এহেজাৰ চৌসত্তৰটাকৈ জুনিয়ৰ এক্সিকিউটিভ একজিকিউটিভ এনেধৰণৰ পদ আছে আমি আলোচনা কৰিম ডিটেইলছত ঠিক আছে ইয়াতে একজিকিউটিভ ইয়াতে ভাগ ভাগ কৰা আছে আপোনালোকে চাই ল'ব পাৰিব এক নম্বৰ দুশ সাতত্ৰিছটা পদ নেক্সট এক্সিকিউটিভ তেসত্তৰটা পদ ইলেক্ট্ৰিকেলত আছে বিয়াল্লিছটা পদ ইয়াতে চিগনেল টেলিকমিউনিকেশ্যনত আছে এইট্টি চেভেনটা পদ মেকানিকেলত আছে তিনিটা পদ অপাৰেচন আছে বি ডি এছ জুনিয়ৰ এক্সিকিউটিভ ইয়াতে দুশ পঁচিছটাকৈ পদ আছে নেক্সট চিগনেল টেলিকমিউনচনত এশ পঞ্চল্লিছটা পদ জুনিয়ৰ এক্সিকিউটিভ ইলেক্ট্ৰিকেলত আছে এশ পঁয়ত্ৰিছটা পদ মেকানিকেল আছে চৈধ্যটা পদ চিভিলত আছে তেওঁ একত্ৰিছটা পথ অপাৰেচন চেন্স বি দিয়ে আছে জুনিয়ৰ মেনেজাৰ এইটো সাতসত্তৰটা পথ আৰু মেকানিকেল জুনিয়ৰ মেনেজাৰ তিনিটা পথ সেইখিনি আপোনালোকে পথিং ভালে চাই ল'ব ইয়াতে ক্ৰাইটেৰিয়াৰ কথা তেওঁলোকে উল্লেখ কৰিছে যিটো এডুকেশ্যনেল কোৱালিফিকেশ্যন তেওঁলোকে লাগিছে পদ ৱাইজ লিখিছে তেওঁলোকে একজিকিউটিভ যিটো অপাৰেচন চেন্স বি ডি ইয়াৰ কাৰণে আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'লেই হ'ব যিকোনো ষ্ট্ৰীম বা যিকোনো ইউনিভাৰ্চিটিত আপোনালোকে কৰিব পাৰে নেক্সট চিভিলৰ কাৰণে লাগিব তিনি বছৰ ডিপ্ল'া লাগিব জানিছে চিভিল ইঞ্জিনিয়াৰিঙত নেক্সট একজিকিউটিভ যিটো ইলেক্ট্ৰিকেল ইয়াতে তিনিবছৰ ইলেক্টিকেলত লাগিব ডিপ্ল'মা বা এনেধৰণৰ যিকোনো বিভাগ লিখা আছে আপোনালোকে চাই ল'ব পাৰি তাৰে কিবা কৰিলেও আপোনালোকে এপ্লাই কৰিব পাৰিব চিগনেল এণ্ড টেলিকমিউনিকেশ্যন ইয়াতে তিনি বছৰৰ লাগিব ইলেক্ট্ৰিকেলত ডিপ্লমা মেকানিকেলত লাগিব তিনিবছৰ মেকানিকেল ডিপ্ল'মা জুনিয়ৰ একজিকিউটিভ যিটো অপাৰেচন বিদ ইয়াৰ কাৰণে মেট্ৰিক পাছ কৰিব লাগিব লগতে ষাঠি পাৰ্চেণ্ট মাৰ্ক পাব লাগিব ঠিক আছে জুনিয়ৰ এক্সিকেটিভ যিটো চিগনেল টেলিকমিউন ইয়াৰ কাৰণে মেট্ৰিক পাছ কৰিব লাগিব ছিক্সটি পাৰ্চেণ্ট মাৰ্ক পাব লাগিব ইলেক্ট্ৰিকেলৰ কাৰণে মেট্ৰিকুলেশ্যন হ'ব লাগিব ষাঠি পাৰ্চেণ্ট মাক পাব লাগিব জুনিয়ৰ এক্সিকিউটিভ মেকানিকেলি ইয়াতে মেট্ৰিক আপোনালোকে পাছ কৰা হ'ব লাগিব ষাঠি পাৰ্চেণ্ট মাৰ্ক পাব লাগিব জুনিয়ৰ মেনেজাৰ চিভিলৰ কাৰণে ইয়াতে আপোনালোকে বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব চিভিল ইঞ্জিনিয়াৰিঙত জুনিয়ৰ মেনেজাৰ অপাৰেচনছ এণ্ড বি ডি ইয়াতে আপোনালোকে দুবছৰত ডিপ্ল'মা লাগিব বা আপোনালোকে ক'ৰ্চ কৰা হ'ব লাগিব এম বি এ পি জি ডি বি এ পি জি ডি বি এম বা পি জি ডি এম কৰা হ'ব লাগিব নেক্সট জুনিয়ৰ মেনেজাৰ মেকানিকেল ইয়াতে বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব আপোনালোকে মেকানিকেল ইঞ্জিনিয়াৰিঙত বা নেটনল যিখিনি বিভাগত এইজ লিমিট ইয়াতে ওঠৰৰ পৰা সাতাইছ জুনিয়ৰ মেনেজাৰ ওঠৰৰ পৰা ত্ৰিছ এক্সিকিউটিভ আৰু এনেধৰণে জুনিয়ৰ এক্সিকিউটিভৰ কাৰণে এইজ ৰিলেক্সেশ্যনৰ কাৰণে গম পাইছে কোনে কিমান পাব সকলো জানে এপ্লিকেশ্যন ফি ইয়াতে জুনিয়ৰ মানে প্ৰতি ৱাইজ মানে কি বুলি কয় পষ্ট ৱাইজ ইয়াতে লিখা আছে আৰু যিসকল এছ টি এছ চি পি ডব্লিউ ডি বা এক্স ছাৰ্ভিচমেন তেওঁলোকৰ কাৰণে কোনো ধৰণৰ ফি নাই চেণ্টাৰ হ'ব আমাৰ কাৰণে গুৱাহাটী ঠিক আছে এপ্লাই কৰিবলৈ আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব ডি ডাব্লিউ ডাব্লিউ ডট ডি এফ চি চি আই এল ডট কম ইয়াতে আপোনালোকে যাব লাগিব আৰু ইয়াতে বৰ্তমান এপ্লিকেশ্যন লৈ থকা হৈছে নেক্সট আৰু নেক্সট যিটো হৈছে বি ই চি আই এল ইয়াতে ব্ৰডকাষ্ট ইঞ্জিনিয়াৰিং কনচালটেন্টছ ইণ্ডিয়া লিমিটেড ইয়াতে পাঁচশ সাতষষ্ঠিটাকৈ ভেকেঞ্চি আছে ইয়াতে আপোনাৰ অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব বিছ তাৰিখলৈকে ঠিক আছে ইয়াতে পদসমূহ হৈছে ইনভেষ্টিগেটৰ ইয়াতে তিনিশ পঞ্চাছটা পদ আছে দৰমহা দিয়া হ'ব চৌবিছ হাজাৰ পাৰ মান্থ কোৱালিফিকেশ্যন বিচৰা গৈছে ইয়াতে মাত্ৰ ডিগ্ৰী পাছ ঠিক আছে বা ডিগ্ৰী কৰা হ'ব লাগিব পাছ যদি নহয় আপোনালোকে লেংগুৱেজ জানিব লাগিব যিটো ৰিজিয়নেল লেংগুৱেজ হয় এইজ বিল' পঞ্চল্লিছ বছৰৰ বয়সলৈকে আপোনালোকে পাৰিব ছুপাৰভাইজাৰ ইয়াতে এশ পঞ্চল্লিছটা পদ আছে ত্ৰিছ হাজাৰ টকাৰ দৰমহা দিয়া হ'ব কোৱালিফিকেশ্যন আপোনালোকক গ্ৰেজুৱেট কৰা হ'ব লাগিব লগতে দুবছৰ এক্সপেৰিয়েঞ্চ লাগিব এনেধৰণৰ ৱৰ্কত ইয়াতে পঞ্চাছ বছৰৰ তলৰ মানুহে ইয়াতে এপ্লাই কৰিব পাৰিব চিষ্টেম এনালিষ্ট ইয়াতে দুটা পদ আছে এক লাখ দিয়া হ'ব দৰমহা ফাৰ্মত ইয়াতে বেচেলৰ বা মাষ্টাৰ ডিগ্ৰী কৰা হ'ব লাগিব কম্পিউটাৰ বা ইনফৰ্মেশ্যন টেকন'লজিত পঞ্চাছ বছৰ তলৰ মানুহে ইয়াতে এপ্লাই কৰিব পাৰিব নেক্সট চিনিয়ৰ ড'মেইন এক্সপাৰ্ট ইয়াতে অনুষ্ঠিতাকৈ পদ আছে আশী হাজাৰ টকা দৰমহা দিয়া হ'ব প'ষ্ট গ্ৰেজুৱেট ডিগ্ৰী কৰা হ'ব লাগিব ইকনমিক্সত বা এপ্লাইড ইকনমিক্স এনেধৰণৰ যিখিনি বিভাগ দিয়া আছে পঞ্চাছ বছৰৰ তলৰ মানুহে ইয়াতে এপ্লাই কৰিব পাৰিব জুনিয়ৰ ড'মেইন এক্সপাৰ্ট ইয়াতে পঁচিছটা পদ আছে ষাঠি হাজাৰ টকাৰ দৰমহা দিয়া হ'ব পষ্ট গ্ৰেজুৱেট ডিগ্ৰী কৰা হ'ব লাগিব আপোনালোকে ইকনমিক্স বা এপ্লাইড ইকনমিক্স এনেধৰণৰ যিখিনি বিভাগ দিয়া আছে পঞ্চাছ বছৰৰ তলৰ হ'ব লাগিব ইউ ডি চিৰ কাৰণে ইয়াতে চাৰিটা পদ আছে বাইছ হাজাৰ টকা পাৰ মান্থ দিয়া হ'ব ইয়াতে এডুকেচনেল কোৱালিফিকেন বেচন ডিগ্ৰী কৰা হ'ব লাগিব আপোনালোকে ঠিক আছে নেক্সট মাল্টিটাস্ক ষ্টাফ ষ্টাফ ইয়াতে ষোল্লটা পদ আছে পোন্ধৰ হাজাৰ টকাৰ দৰমহা দিয়া হ'ব প্ৰতিমাহে কোৱালিফিকেশ্যন আপোনালোকৰ মেট্ৰিক পাছ কৰিব লাগিব ঠিক আছে ষাঠি বছৰ তলৰ হ'ব লাগিব ছাবজেক্ট মেটাৰ এক্সপাৰ্ট ইয়াতে পাঁচটা পদ আছে আশী হাজাৰ টকাৰ দৰমহা দিয়াব আৰু কোৱালিফিকেশ্যনটো আপোনালোকে বিচাৰিব ফাৰ্ষ্ট ক্লাছ প'ষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰীগ্ৰী কৰা হ'ব লাগিব ইষ্টেটিষ্টিক্স বা ইকনমিক্সত বা ডাটা ছাইন্সত ইয়াতে য়ং প্ৰফেচনেল পাঁচটা বয়স সত্তৰ হাজাৰ টকাৰ দৰমহা দিয়া হ'ব কোৱালিফিকেশ্যন পিছৰ পিছত পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী হ'ব লাগিব ষ্টেটিটিক্স বা ইকনমিক্স বা এপ্লাই ইন'মিক্সত নেক্সট ইয়াতে ৰিটাৰ্ণ এক্সিবিশ্যন চেণ্টাৰ আমাৰ গুৱাহাটীতে হ'ব অসমৰ কাৰণে এপ্লিকেশ্যন ফি জেনেৰেল নশ পঁচপন্ন অ' বি চি নশ পঁচপন্ন এছ টি এছ ছশ ষাঠি ছশ সত্তৰ এক্স ছাব্বিছ মেন নশ পঁচপন্ন আৰু ই ডব্লিউ এছ পি এইচৰ কাৰণে ছশ সত্তৰ টকা আপোনালোকে এপ্লাই কৰিব পাৰিব যিটো তেওঁলোকৰ অফিচিয়েল ৱেবছাইট বি ই চি আই এল এম অ' এল ডট চি বি টি এছ দিন ইয়াতে আপোনালোকে যাব লাগিব বিছ মে'লৈকে এপ্লাই কৰিব পাৰিব সম্পূৰ্ণ